কাব্যনীলৰ কবিতা ঘৰবোৰ ভাঙি নিদিবা, ঘৰবোৰ ভাঙি নিদিবা। বহুত তেজ ঘামৰ বিনিময়ত এখন ঘৰ হয়, য'ত লুকাই থাকে সৰু সৰু মানুহৰ সৰু সপোন। অশ্ৰুৰ দাম সকলোৰে সমান, সৰু ঘৰত সোমাই থাকে সৰু পৰিয়াল। ফটা চিগা কাপোৰ, পোচাক, চাকিৰ পোহৰত আৰম্ভ কৰে পাঠশালা। চাৰিওফালে কান্দোনৰ ৰাউচি, আই পিতাই নাতি পুতি সকলোৱে। লুইতে ঘৰ ভাগিলে ক'বলৈ ভাল, মানুহে ঘৰ পাতে নাভাঙে। ঘৰ মানে মন্দিৰ, মছজিদ, নামঘৰ, য'ত প্ৰতিষ্ঠা কৰা হয় স্বপ্নৰ বিগ্ৰহ। তুমি ৰজাই হোৱা বা মন্ত্ৰী হোৱা, প্ৰজাৰ অশ্ৰুৰ বিনিময়ত খেলিবা। আইনৰ ওপৰতো আইন আছে, ৰজাৰ ওপৰতো ৰজা। ৰজাই বা কোন, প্ৰজাই বা কোন, সকলো ঈশ্বৰৰ পবিত্ৰ অমৃত সন্তান। চকু পানী জানো চাব পাৰি, য'ত লিখা থাকে কাটৰ বুকুৰ উচুপনি। সৰু সৰু বয় বস্তু, কিতাপ কাগজত শ্ৰম থাকে, সেইবোৰ ঘৰৰ সম্পদ হালধি। ঘৰবোৰ ভাঙি নিদিবা, আশা শ্ৰম স্বপ্নৰ গুটি। ঘৰৰ সলনি ঘৰ, তেজৰ সলনি তেজ, ঘামৰ সলনি ঘাম দিব পাৰিবানে? সকলো মানুহ একেই, তেজৰ দৰে ৰঙা। বিবৰ্ণ বুলি উপহাস নকৰিবা, মানুহে মানুহৰ বাবে বুলি চন অৰ্থই নাথাকিব। সৰু সৰু মানুহৰ ঘৰতেই থাকে গোলাপ বাগিচা। তুমি ফুল ভাল পোৱা বুলি কিয় ক'লা? মানুহক লৈ খেলা ৰাজনীতিৰ খেল বৰ লেতেৰা। ছিন্ন বিচ্ছিন্ন ঘৰবোৰ হাড় ছাল ভোগাৰ দৰে পৰি আছে। গৃহহীন মানুহ মাটি ভেটি হেৰুৱালে যাবই পাব। কুটিল পাখা খেল সিহঁতে নুবুজে। এসাঁজ ভাতৰ বাবেই যাৰ সংগ্ৰাম জীৱন, মুখৰ ভাত কাঢ়িব নাপায়। ঘৰবোৰ ভাঙি নিদিবা, সৰু মানুহৰ সপোন ভাগিলে তেজ উঠলি উঠে। তেজত ফুল ফুলে, তেজত কাব্যনীল।